সকলকে স্বাগতম জানাইছো মোৰ নতুন এটা ভিডিওলৈ। আৰু আজি দেখিছে মেখেলা চাদৰ ওপৰত আছো, তাৰমানে ঘৰলৈ যাম। বহুত দিনৰ পৰা যাম যিহেতু কৈ আছিলোঁ, যাব পৰা নাছিলোঁ। এতিয়া বেটাৰ গাটো যিহেতু ভাল হ'ল, সেইটো কাৰণে ঘৰলৈ ভাবিছোঁ এপাক গৈ আহোঁ বুলি। আৰু গৰমটো কেনেকুৱা, একদম লেটেষ্ট গৰম, মানে ভাষাৰে বুজাব নোৱাৰি, মানে সবেই অনুভৱ কৰিছে কিন্তু কোনো বুজাব পৰা হোৱা নাই। একদম বহুত লেটেষ্ট গৰম, আমাৰ কোৱাটাৰটো বহুত গৰম আৰু তিনিচুকীয়াটো মানে বহুত ভয়ংকৰ গৰম। মানে মই তিনিচুকীয়াত থাকি আহিছোঁ ন, আগতে গম পাওঁ, মানে তিনিচুকীয়াত বহুত ডেঞ্জাৰ গৰম, মানে তাত একদম ফেনে একো পাত্তাই নাপায়। আমাৰ কোৱাটাৰটো পাত্তা নাপায় কিন্তু কোৱাটাৰতকৈ মানে সেইটো বেছি উতলি থকা, মানে বহুত ডেঞ্জাৰ অ'ভেন। আৰু তথাপিতো যাওঁ আৰু, বহুত দিন যিহেতু যোৱা নাই। আৰু আমাৰ মধুস্মিতাও তাতে আছেগৈ, লগ পাম, ভাল লাগিব, বহুত দিন হ'ল লগো পোৱা নাই। তাকে বহুত দিনৰ মূৰত লগ পাম, কি কি কৰোঁ, কি কি ফুৰ ইনতো আমাৰ লগ পালে ফুৰ্তি চুৰ্তি অলপ কৰা হয়। তাকে আপোনালোকক দেখাই থাকিব, আপোনালোকে চাই থাকিব আৰু তাহাঁতক কিজনীকো দেখাব। বহুত দিনৰ মূৰত মোৰ ব্লগত ইনেও ভালকৈ লগ চগ পোৱা নাই, বহুত দিন হ'ল। তাকে বেটা আৰু মই ওলাই মেলি ল'লোঁ, আমাৰ এখেত গা ধুইছেহে, গা ধুই মেলি ওলাই মেলি আৰু লগালগ যামগৈ। আৰু আমি এতিয়া ওলাই গৈ আছোঁ, এতিয়া আমি ডিব্ৰুগড় পালোহি। আৰু মই মানে ৰাস্তাত বা আহোঁতেও তুমি ভিডিঅ' কৰিব পৰা নাই, মোৰ মানে মূৰটো ইমান বিষ হৈছিলে। এই মূৰ বিষ মানে মোৰ ভাগৰ কেতিয়াবা এনেকৈ চুলিৰ গুৰিবিলাক বিষ হয়, আপোনালোকৰ হয় নহয় নাজানো বাৰু। মই মানে বহুত দিন ধৰি এনেকৈ খোপা বান্ধি আছিলোঁ টাইট টাইটকৈ, যিহেতু গৰম ভালকৈ ঢিলাকৈ বান্ধি থৈ দিব নোৱাৰোঁ, ডিঙিয়া চিঙিয়া চুলিবিলাক লাগি থাকে, বৰ অশান্তি লাগে। মানে সেইটো কাৰণে একদম পূৰা টাইট টাইটকৈ চুলি বান্ধি থৈ দিওঁ। আৰু সেই টাইট টাইটকৈ চুলি বন্ধাৰ মছলা মানে একদম চুলি গুৰিটো বহুত বেয়াকৈ বিষায়। এতিয়া তিনিচুকীয়াত গৈ মেলি ধুই দিম চাগে আজি ৰাতিলৈ, মূৰটো একদম মানে বহুত বিষ হৈছে। তাৰপিছতে ঘৰত কিবা এটা বনাই মেলি খাই আহিম বুলি ক'লোঁ, আমাৰ ই আকৌ নাখাওঁ তাতে গৈ খামগৈ বুলি ক'লে। তাৰপিছতে তেখেতেই দেৰি লগালে, বহুত দেৰি কৰিলে, এতিয়া সেই দোকানলৈ বুলি কৈছে কিবা এটা খাবলৈ বুলি আনিবলৈ। তাৰপিছত আৰু গৈ থাকিম আৰু এইফালে, বেটাও আমাৰ ওচৰতে টোপনি গ'ল উঠনিতে, এতিয়া শুই আছে ই। তাকে আগলৈ চাই যাব আৰু ভিডিঅ'টো, তেনেকৈ আশা কৰিছোঁ আৰু আপোনালোকে চাই যাব বুলি। এইফালে আমাৰ পেট পূজা আহি পালেহি, ফ্ৰাইড ৰাইচ এইটো দেখিতে মই ভয়ে খাই গৈছিলোঁ, আধা খোৱাটো লৈ আহিছে বুলি, চাদা নিজে খাই থৈ আহিছে। এইটো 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 খোলাচোন, এইটো কি হয়, বহুত দেৰি হ'ল খানা চানা একো খোৱা নাই, পেট পূজাটো কৰিলোঁ আৰু লাহেকৈ, এইখিনি এতিয়া ঠাণ্ডা হৈছে আৰু বেটা শুই থাকোঁতে খাই লওঁ ইয়াতে নাই আগলৈ যোৱা খাই লওঁ ইয়াতে, বেটা শুই থাকোঁ শুই থকা টাইমতে, নহ'লে উঠিলে বহুত আমনি কৰিব, খোৱা দিগদাৰ হ'ব। ইয়াক বাৰু খুৱাই মেলি লৈ আহিছোঁ, গৈ পেলাই আকৌ তাত কিবা এটা বনাই মেলি খুৱাই দিব লাগিব আৰু। আমি এতিয়া পালোহি কৰ্তিনিয়ালি তিনিচুকীয়াৰ, মানে আমি মৰাণত প্ৰায় ৰখা নহয়তো, মৰাণ মানে টাউনডোখৰ পৰা ভিৰ ভাৰ হৈ থাকে কাৰণে নৰওঁ আমি। ডিব্ৰুগড়টো দোকান সোমাবলৈ মানে আমি যোনটো ৰাস্তা দিয়া হওঁ বাইপাছ, যি একো দোকান চোকানো নাথাকে খাবলৈ আনিবলৈ, সেইটো কাৰণে এতিয়া কৰ্তিনিয়ালিলে বুলি আহিলোঁ। ই কিবা এটা এনেই আনিবলৈ গৈছে আৰু, নহ'লে খালী হাতে বেয়া লাগেতো, গধূলি চাহ খাবলৈ লাগে, আকৌ ইমান দিনৰ মূৰত ঘৰখনলৈ আহোঁ, খালী হাতে আহিবলৈ বেয়া লাগে আৰু। সেইকাৰণে এইখিনি ঠাণ্ডা মিক্সাৰ যি যি পাওঁ লৈ আহোঁ। আৰু এইফালে দেখিছে নহয় এইটো পেণ্ডেল বনাই থৈছে, ইয়াত আজি প্ৰগ্ৰেম হ'ব, আজি ইয়াত আচুৰ্য আহিব, তাহাঁতকেইজনী আহিব, লগ ধৰিছে, চাই লওঁ মই কি কৰোঁ। ইয়া পুৰা পেণ্ডেল তৰি থৈছে, আমাৰ আকৌ ল'ৰাৰ বিহু লাগি আছে নহয় অলপ অলপকৈ, সেইটো কাৰণে চাই লওঁ আৰু, হয়নে? আলহী মাতি দিছে, গেট তলা মাৰি পেলাই ৰখি আছে, উত্তৰ নিব পৰা ৰখি আছো, চালা আমি আৰু এতিয়া বজাৰ ফালে ওলাই গৈছো, ইনেও আমাৰ আহিলে বজাৰ যোৱা হয়, ইনেও প্ৰায় ইনেই ইনে হ'লেও যোৱা হয়, এতিয়া বাৰু ইনে নাই যোৱা বাৰু, কিবা কিবি বস্তুৱে আছে দুটামান, এহেঁতৰ বস্তু ল'বলৈ আছে, মই এনেই ওপৰতে উঠি লৈছো আৰু। আৰু আজি এইফালে আমি দুজনী আৰু আগপিনে ভাইটি আৰু ভণ্টা, দুইটা লগতে গৈছে, এই ল'ৰাটো যে এইটো মেকআপ আৰ্টিষ্টটো যে, তাকে গৈ আছো আৰু, কি কি বজাৰ কৰোঁ নকৰোঁ পাৰিলে দেখাম বাৰু। এডোখৰলৈকে আহিলোঁ, এ চি হ'ব
দাওয়া খায় ভাইদি চুলি কাটিবলে গল চুলি কাটি মেলি ঘরে যাবগে আমি এটা তো ভুগত বলি গিয়ে আছো আমার দুই জনে এনে ভাব বিজি হ্যালো আবার আবার কোন আছো আমার প্রিয়ঙ্কা একদম আসি জবি এই কে না বিট ফেল পাগল লাগছে কি ইয়া একদম মন পছন্দ হেৰি বিহুত এর মানে ফাংশন পাতে পড়া ইয়া নক আসি জো গান লাগাই দিছে একদম পাগল লাগছে রাস্তা রে অলতে গাই আছো সুসু এই আসি জো গান উঠে গুন্ডে আউ কি যাব চাও ইসে মা আজি আমি বজাৰ কৰিয়ে আছো কৰিয়ে আছো কি ফলিং আছে বাই কোনে বজাৰ ঐ ঐ জুংগা আবে ইয়া আম নিকাল দে গৰ ভক गरम घमी जुमी बजार फ्लैग सेट ललो कहने कथा कि नजान दरकार हम पे बटल ललो बैदे हाथ हाथ एटा बेग बहुत एकदम तलत बहुत बजार गरमे सरमे बाहर बहि बेटाओ खेली आसे जीतु एसिड मैं एसिड थको एक एक नु मैं डक्टर मना करें एसिड लगालग मैं गरम रूम ऊल दिले गए मैं ऊल समा ना मैं टेम्पारेचार मैं पटक हेंडल करे सर बाहर ऊल्सों इफे ये निबि बीबी खासी और इफे आम एक गाड़ी भरा आसने बाय बाय तुम्हें कि कैसा हैया एकदम पाकघर तो एकदम बहुत मानने बहुत डेन्जार हट ताते आम एकदम एक दुई इफे तीन जनी हट हट मानु सोम एकदम पाकघर इतना उम करे इफे दाइल बनी हो गल तफे कणी और इफे कसुआ प्रियंका उठनी दिन बनाए थे आम खामी आम खा नल मधुसूद अक जस्ट भात खुआ मिली मैं उठिसे आम बेटा उठनते टोपनी गलगे बेटा उठा मिली खुआ दु लगे सेरलेक पिठा क्या अक मैं कहर दर दुख पड़म जर सब बेटा भल हो गल कि मैं कह तो अक मारे और राति हमें बेसिक मारे इतना खा मिली लो तरपत बैदे जाए भात तो खा आजरी हलो और बेटा खा पे और गुड निज़ एटा प्रियंकार एबस ना दुबस मान कष्ट धन और ताले और बेची ना देखा बगा बगा दिखे इन माल तो पाई कैन लगे भाई लगे कष्टर फल पाई गायर सबरे आशीर्वाद ने सबसक्राइब और मोर भिडि मोर फल एकदम मंत्र धन्यवाद और तेरी बेसेरी गौर बस्तुए लम कह खा उम नार बेसेरी बस्तु ना रूम सीट बस्तुके लम कैसे और तुम इतना लग और इनके तर इनकम हो नेक्स्ट इनकम तो आम आम खुआ लगे खाली इको इतना प्रथम देखी तर जी मन गईटे करक उठा दी भिडियो पूरा एकदम एहेती प्रोग्राम सब पूरा गई आसो कि बेचेरी कीजी ना प्रोग्राम चुना केन्सल हो गल मैं कह कह पठा बी भाई तहती दूर पाए आश्चर्य मूर हो पे फ्लैंग किस एट दी दिवी दी कह पठा भाई ना क्या फपिले इतना मैंने आम प्लेनिंग बेलेग कैसे कू बेलेग हमो पे और भिडिओ तो बेस दीघल नको आज इते सामरल भल लगिले लाइक कमेन्ट कर दुनते नतुन सबसक्राइब कर दी आज बाय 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 बाय।